মৰ্ণিং এভৰিৱান এতিয়া বাজিছে এতিয়া বাজিছে 8টা বা 9টা বাজিছে এতিয়া কি হ'ল মই ভিডিঅ' বনোৱা নাছিলোঁ মানে কি টাইম পোৱা নাছিলোঁ মই ফুৰিবলৈ অহা নাই বেলেগ কামত আহিছোঁ অহাৰ কাৰণে টাইম পোৱা নাছিলোঁ তো এতিয়া বাজিছে 9টা আৰু এতিয়া আজি মানে ফুৰিবলৈ যাম আৰু সেইকাৰণে ফুৰিবলৈ অহা নাই আজি ফুৰিবলৈ যাম আপোনালোকক দেখাম বাৰু চাই থাকিব মানে একচুৱেলি মই মুম্বাইত আছোঁ বৰ্তমান আপোনালোকে চাই থাকক ভিডিঅ'টো এইটো আপোনাৰ মেট্ৰ' ষ্টেচন হয় মানে মই য'ত আছোঁ তাৰ ওচৰতে একদম ওচৰতে আপুনি ওপৰত যাব লাগিব তাতে বাৰু গোটেইখিনি হয় তো আপুনি ইয়াতে টিকট কাটিব লাগিব আৰু আপোনাক এনেকুৱা ধৰণৰ টিকট দিয়া হ'ব আৰু এই টিকটটো একদম ইম্পৰ্টেণ্ট হয় আপুনি পেলাই নিদিব নহ'লে দৰজা খোলা খাব নহয় এই টিকটটো যে দেখালোঁ সেই টিকট যদি আপোনাৰ ভিতৰত যাওঁ মই যে কৈছিলোঁ আপোনালোকে এই টিকটটো ইম্পৰ্টেণ্ট হয় তো এইটো টিকট যেতিয়া আপুনি খুলিব লাগিব আৰু ভিতৰত যাব পাৰিব আৰু বাহিৰতো ওলাব পাৰিব নহ'লে ওলাব আৰু সোমাব নোৱাৰিব এটা এনেই অলপ বুলি অলপ সময় অলপ দূৰ গ'লোঁ বাৰু আমি অ'টো ল'লোঁ এনেই আৰু বুলি ইয়াৰে সকলো টেম্পুতে মিটাৰ থাকে আৰু উঠিলেই 23 টকা দিব লাগিব কিবা কিলোমিটাৰ যোৱাৰ পিছত মানে বাঢ়ি থাকে বাৰু যিমান দূৰ যায় সিমান মানে তো আমি এতিয়া গৈ আছোঁ বাৰু জুহু বিচ অলপ দূৰ ঘূৰিলোঁ বাৰু মানে বুলি আহিলোঁ আৰু এতিয়া বাৰু অটত যাই আছোঁ তো এইফালে হয় অমিতাভ বচ্চনৰ ঘৰ আৰু আমি যাওঁতে চাই যাম বাৰু এতিয়া বাৰু সময় নাই এতিয়া ফাৰ্ষ্টতে বিচৰ পৰা আহোঁ আমি জুহু বিচ এই চাব পাৰে তো আমি পাই গ'লোঁ বাৰু জুহু বিচ এইটো আন্ধাৰীত আছে আৰু আজি মানুহো চাগে বহুত আছে চাগে সেইখন বাৰু মাজত কি নাজানো এনেই দেখাবলৈ থৈছে চাগে আপোনালোকে ইচ্ছা থাকিলে এইবাৰ উঠিব পাৰে বাৰু আমাৰ উঠিব ইচ্ছা নাই সেইকাৰণে আমি উঠা নাই তো এইটোৱে হৈছে বাৰু অমিতাভ বচ্চনৰ ঘৰ বেছি দূৰত নহয় একদম ওচৰতে জুহু বিচৰ একদম ওচৰতে আৰু সেই কাষৰটো হৈছে অভিষেক বচ্চনৰ ঘৰ আৰু ইয়াতে বহুত মানুহ আহে বাৰু ইমান নাহে আৰু ইয়াতে পানীও আছে খাব পাৰে আপোনাৰ যদি পানী বেয়া লাগে তো আমি এতিয়া গৈ আছোঁ বাৰু হোটেল আৰু এতিয়া বাৰু ঘূৰিলোঁ আৰু বেলেগ ঘূৰিব লগা নাই কাৰণ ইয়াতে আমি 2-3 বাৰ আহিছোঁ তো ইমান এটা ঘূৰিব লগা নাই আৰু ব্লগটো বেছি দীঘলীয়া নকৰোঁ আৰু ইমান দেখাব লগাও নাই আৰু মানে কি বিজি আছোঁ তো সেইকাৰণে ইমান দীঘলীয়া নকৰোঁ বাৰু তো সৌখন চাওক BMW আৰু ইয়াতে এনেকুৱা গাড়ী বহুত এনেই ৰৈ থাকে বাৰু